দেউতা কিয় আহিছে গুৱাহাটীলৈ? আৰু মোৰ লগত কি ইমান দৰকাৰী কথা আছে যে এতিয়াই মাতিছে? তই কাঞ্চনৰ লগত ভালকৈ কথা পাতিবি আৰু মনৰ কথাবোৰ খুলি কবি। হয় দে, মই এটা পাগল। অবয়সত তই যে মানিলি তই পাগল বুলি। বেছিৰি বৌ গমেই নাপায় কাঞ্চনক বোৱাৰী কৰি আনি তাই দুই পুতেকৰ কিমান ডাঙৰ অন্যায় কৰিবলৈ গৈ আছে। কাঞ্চন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30 ৰঙত।